11,127টা ভেকেন্সি মুকলি কৰা হৈছে এছিষ্টেণ্ট লোকো পাইলটৰ কাৰণে। ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা আপোনালোকলৈ মুকলি কৰা হৈছে এছিষ্টেণ্ট লোকো পাইলটৰ কাৰণে বহুকেইটা ভেকেন্সি। যদি আপোনালোকে ভেকেন্সিসমূহ এপ্লাই কৰিব বিচাৰে, এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়সৰ সময়সীমা কিমান, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, আপোনালোকে ইয়াক এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব বা কেনেধৰণে এপ্লাই কৰিব, চিলেকশ্যন প্ৰচেছ কি হ'ব, সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দি আছোঁ। মাত্ৰ আপোনালোকে ভিডিঅ'টি স্কিপ নকৰিব, ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈ আপোনালোকে ভালদৰে চাই যাব। ইয়াৰ অৰ্গেনাইজেশ্যনৰ নাম হৈছে ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড, চমুকৈ RRB, য'ত টোটেল 11,127টা ভেকেন্সি মুকলি কৰা হৈছে আৰু ইয়াৰ পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট লোকো পাইলট। মোড অফ এপ্লিকেশ্যন হৈছে অনলাইন, আপোনালোকে অনলাইনৰ যোগেদি ইয়াক এপ্লাই কৰিব লাগিব আৰু ইয়াৰ জব লোকেশ্যন হৈছে অল ইণ্ডিয়া। এতিয়া জানো আহক বয়সৰ সময়সীমা। বয়সৰ সময়সীমাৰ ভিতৰত 18ৰ পৰা 30 বছৰ বয়সৰ সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। তাৰ লগতে এজ ৰিলেক্সন দিয়া হৈছে SC STৰ কাৰণে 5 বছৰ, OBCৰ কাৰণে 3 বছৰ আৰু PWBD কেণ্ডিডেটছৰ কাৰণে 10 বছৰ। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মষ্ট ইম্পৰ্টেণ্ট আপোনালোকৰ, য'ত আপোনালোকে মেট্ৰিক পাছ কৰিলে, চিম্পল 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। তাৰ লগতে আপোনালোকে ITI কৰা হ'ব লাগিব। ITI ট্ৰেডৰ ভিতৰত ফিটাৰ, ইলেক্ট্ৰিচিয়ান, মটৰ মেকানিক এনেকুৱা ধৰণৰ হ'ব লাগিব আৰু NCVT বা SCVT দুয়োটা ধৰণৰ হ'লে আপোনালোকে চাৰ্টিফিকেট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকৰ ITI চাৰ্টিফিকেট নাথাকে তেনেহ'লে আপোনালোকে 3 বছৰ ডিপ্ল'মা থাকিব লাগিব মেকানিকেল, ইলেক্ট্ৰিকেল বা ইলেক্ট্ৰনিক্স, অট'মোবাইল ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত। ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে 15 মে 2026 তাৰিখ আৰু লাষ্ট ডেট হৈছে 14 জুন 2026 তাৰিখ। এতিয়া জানো আহক এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত জেনেৰেল OBC 500 টকাকৈ কাটিব লাগিব, SC ST 250 টকাকৈ আৰু ফিমেলে 250 টকাকৈ আৰু পে'মেণ্ট মোড হ'ব অনলাইন। এতিয়া জানো আহক চিলেকশ্যন প্ৰচেছ। চিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত পোনপ্ৰথমতে CBT কম্পিউটাৰ বেছ টেষ্ট হ'ব, য'ত কোৱালিফাই হ'বলৈ পোনপ্ৰথমতে ফাৰ্ষ্ট টেষ্ট হ'ব, তাৰপিছত CBT2 হ'ব যিটো মেইন চিলেকশ্যনৰ কাৰণে হ'ব, তাৰপিছত কম্পিউটাৰ বেছড এপ্টিটিউড টেষ্ট হ'ব, তাৰপিছত ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰু হ'ব আৰু একেবাৰে শেষত হ'ব মেডিকেল। এতিয়া এই ভেকেন্সিসমূহ আপোনালোকে কেনেধৰণে এপ্লাই কৰিব। এপ্লাই কৰিবলৈ হ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লিংকটোত গৈ ক্লিক কৰিব। আপোনালোকে ক্লিক কৰাৰ লগে লগে এটা নতুন পেজ খোল খাব। পেজটো খোল কৰাৰ লগে লগে আপোনালোকে যিবিলাক ৰিকুৱাৰ্ড ডকুমেণ্টছ তাত আপলোড কৰিব। আপলোড কৰাৰ পাছত কেটেগৰী ৱাইজ আপোনালোকৰ নিজৰ পে'মেণ্টটো দি আপোনালোকে ছাবমিট কৰিব আৰু ছাবমিট কৰাৰ পাছত প্ৰিণ্ট আউট কপিটো ল'বলৈ নাপাহৰিব। আপোনালোকে কেনেধৰণে এপ্লাই কৰিব সম্পূৰ্ণ A to Z ডিটেইলছ মই অন্য এটা ভিডিঅ' আপোনালোকৰ কাৰণে দি আছোঁ। ভিডিঅ'টো যদি আপোনালোকে চাব বিচাৰে, মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিলে বাৰু। প্ৰথমবাৰ যদি মোৰ চেনেললৈ আহিছে, মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে ভিডিঅ'টো সিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব আৰু কোন ঠাইৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব।